Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি ভিডিঅ'টো ৰাতিৰ পৰা আৰম্ভ কৰিছো। এতিয়া ৰাতি ভাত চাত খাই মেলি ললো। এতিয়া ৰাতি 10টা হৈছে। তো আজি ৰাতিৰ পৰা আৰম্ভ কৰিছো ভিডিঅ'টো আৰু ৰাতিৰ পৰা আৰম্ভ কৰাৰ কাৰণ হ'ল পিছবেলা মই এইখিনি জবা ফুল আনি থৈছো। চাওক পুৰা এই ফুটা খৰাহিটোৱেদি এক খৰাহি জবা ফুল আনি থৈছো কাৰণ বেছিকৈ লাগিব। এতিয়া এই জবা ফুলখিনি মই কি কামত লগাম দেখাই আছো। তো এই ফুলবোৰ আনা কাৰণ হ'ল পিছবেলাই মই আনি থৈছিলোঁ, কিন্তু এতিয়া ভাত পানী খাই ল'লোঁ যিহেতু এতিয়া শুব টাইমত ভাবিছোঁ এই ফুলখিনি গোটেইখিনি ফুলৰে পাহিবোৰ এৰুৱাই ল'ম। এই ৰেণুডাল নিদিওঁ ৰেণুডাল। তো পাহিবোৰ অকল পাহিবোৰ এৰুৱাই খালি পানীৰ লগত পুৰা মোহাৰি পেলাই গোটেই ৰাতিটো ৰাখি থ'ম আৰু কালি ৰাতিপুৱা চুলিত লগাম। যিহেতু কালি দেওবাৰ আছে, গতিকে মই কালি জবা ফুল লগাম চুলিত। তো গোটেই ৰাতি যেতিয়া জবা ফুলৰ পাহিবোৰ পানীত একদম পুৰা মোহাৰি পেলাই তিয়াই থ'ম, তেতিয়া জবা ফুলৰ যোনটো ভিটামিন সেইটো পানীৰ লগত মিক্স হৈ যাব, ৰসবোৰ পানীৰ লগত মিক্স হৈ যাব। তাৰপিছত কাইলৈ যিহেতু দেওবাৰ আছে টাইম পাম, গতিকে চুলিত লগাম বুলি ভাবিছোঁ। এতিয়া এই গোটেই জবা ফুলখিনি পাহিবোৰ এৰুৱাই ল'ম আৰু তাৰপিছত পানীত পুৰা মোহাৰি দিম। আপোনালোকেও এনেধৰণে লগাব পাৰে, কাৰণ জবা ফুল আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয়। তো এই জবা ফুলটোৱে হ'ব লাগিব, এই ৰঙা জবা ফুলটোৱে হ'ব লাগিব। আৰু এজাত আছে ন পিংক কালাৰ টাইপৰ, ইয়াত এটা এটা পাহ আছে, কিন্তু তাত মানে কি বেছিকৈ থাকে। তো সেইটো ল'লে নহ'ব, এই ৰঙাটোৱে ল'ব লাগিব। তো এতিয়া এইখিনি মই পানীত মোহাৰি লওঁ পাহিবোৰ এৰুৱাই। এতিয়া ইমানকণমান পানী লৈছোঁ, এই বাচনটোত মই ইমানকণ পানী লৈছোঁ। বেছিও লোৱা নাই, কাৰণ মই চুলিখিনি হিচাপত লৈছোঁ আৰু আমি জেতুকা লগালে যিমানখিনি লগাওঁ সিমানখিনি পানী লৈছোঁ। বেছি ল'লেও বহুত বেছি হৈ যাব, গতিকে মই চুলিৰ জোখত পানীখিনি লৈছোঁ। এতিয়া এই পানীখিনিতে ফুলৰ পাহিখিনি এৰুৱাই দি দিম। এয়া অকল পাহিকেইটাহে দিছোঁ, এই ৰেণুডাল দিয়া নাই, এইখিনি পেলাই দিম। তো এতিয়া পাহি হ'ল ইমানখিনি। এতিয়া পাহিখিনি পানীৰ লগত মোহাৰি দিওঁ। জবা ফুলৰ পাতেই হওক বা ফুলেই হওক আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল। তো এইবাৰ মই ফুল লগাওঁ আৰু নেক্সট টাইম মই জবা ফুলৰ পাত লগাম। এতিয়া এইখিনি ধুনীয়াকৈ এনেধৰণে মোহাৰি পানীখিনিৰ লগত মোহাৰি মিক্স কৰি ৰাখি থ'ম গোটেই ৰাতি। তাৰপিছত ৰাতিপুৱা লগাই দিম চুলিত। পুৰা পিছল পানী ওলাইছে। পুৰা জেল টাইপৰ পানী ওলাইছে, ৰঙা জেল টাইপৰ পানী ওলাইছে। তো এনেধৰণে আপোনালোকেও লগাব পাৰে। বহুতে চাগে জানে, কিন্তু যিসকলে নাজানে লগাব পাৰে এনেধৰণে। কাৰণ আমি ঘৰতে বা ঘৰৰ ওচৰতে বিচাৰি পোৱা বস্তুখিনিয়ে যদি আমাৰ চুলিখিনি ধুনীয়া কৰিব পাৰোঁ, চিল্কি কৰিব পাৰোঁ, তেনেহ'লে লগোৱাত কি আপত্তি নহয় জানো? গতিকে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। পুৰা ৰঙা পানী ওলাইছে আৰু মানে একদম পুৰা এল'ভেৰা জেলৰ নিচিনা ওলাইছে। সেইকাৰণে চুলিখিনি বহুত ধুনীয়া হয়, চিল্কি হয়। এতিয়া এইখিনি মই ভালকৈ মোহাৰিয়ে থৈছোঁ পানীৰ লগত। ৰাতিপুৱা লগোৱা সময়ত আকৌ এবাৰ ভালকৈ মোহাৰি ল'ম, একদম মিহি হৈ যাব তেতিয়া। তো এতিয়া এনেধৰণে গোটেই ৰাতি ৰাখি থ'ম আৰু কালি ৰাতিপুৱা লগাই দিম আৰু লগোৱা সময়ত আপোনালোকক লগ পাম। আজি যিহেতু ৰাতি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, গতিকে ইমানখিনিতে সামৰণি মাৰোঁ। এইখিনিলৈকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। কালি নতুন এটি মৰ্ণিঙৰ সৈতে আপোনালোকক লগ পাম জবা ফুল চুলিত লগোৱাৰ সময়ত। বাই বাই, গুড নাইট। হেল্ল' এভৰিৱান, কালি ৰাতি ভিডিঅ'টো সামৰণি মৰাৰ পিছত আজি নতুন এটি মৰ্ণিঙৰ সৈতে আপোনালোক সকলোকে মোৰ ভিডিঅ'টোৰ মাজলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ।
তো এতিয়া কালি ৰাতি যোনখিনি জবা ফুলৰ পাহি মই পানীৰ লগত মোহাৰি পেলাই থৈছিলোঁ সেইখিনিৰ লগতে আকৌ কেইটামান ফ্ৰেছ পাহি দি দিছোঁ। এতিয়া আকৌ অলপ ভালকৈ মোহাৰি ল'ম। মোহাৰি লোৱাৰ পিছত কেনেকৈ লগাওঁ দেখাই আছোঁ। আৰু ইমান যে পিছল হৈছে চাওকচোন, বহুত ধুনীয়া চিল্কি হয় চুলিখিনি। গতিকে এতিয়া লগাই লওঁ। লগাই লোৱাৰ পিছত বাকীবোৰ কাম লাহে লাহে কৰি থাকিম। কালিতো পাহিবোৰ মোহাৰি পেলাই থৈছিলোঁ পানীৰ লগত, কিন্তু এতিয়া লগাম যিহেতু আকৌ এবাৰ ফ্ৰেছ পাহি কেইটামান দি পেলাই মোহাৰি লৈছোঁ আকৌ এবাৰ। তো এইখিনি আকৌ এবাৰ ভালকৈ মোহাৰি ল'লোঁ। এতিয়া এইখিনি মই চেকনিৰে চেকি ল'ম। যোনখিনি জেল টাইপৰখিনিহে লগাম, এই পাহিবোৰ নলগাওঁ। কাৰণ পাহিবোৰ এনেকুৱা নহয় যে পাহিবোৰ লগাব নোৱাৰি, পাহিবোৰৰ সৈতে লগাব পাৰি। কিন্তু কি হয়, পাহিবোৰ যেতিয়া লগোৱা যাব তেতিয়া চুলিখিনি ধুওঁতে অলপ মানে কি টাইম লাগিব পাহিবোৰ খেদাবলৈ। সেইকাৰণে মই ভাবিছোঁ মেইন যোনটো জবা ফুলৰ পাহিৰ ৰস হয় সেইটোহে প্ৰয়োজন। গতিকে ৰসখিনিয়ে ল'ম বুলি ভাবিছোঁ। তো এতিয়া দুটা বাচনত দুইখিনি উলিয়াই ল'লোঁ। এইখিনি হৈছে মেইন জবা ফুলৰ পাহিৰ ৰসখিনি, আৰু এইখিনি আছে এইখিনি যোনখিনি গোটেইখিনি লগাব পাৰি। এনেকুৱা নহয় যে অকল ৰসখিনিহে লগাব পাৰি, এইখিনিও লগাব পাৰিব। কিন্তু মিক্সিত পিছা গ'লহেঁতেন তেতিয়াহ'লে গোটেইখিনি লগাব পৰা গ'লহেঁতেন। পূৰা মানে কি মিহি হৈ গ'লহেঁতেন, তেতিয়া গোটেইখিনি লগাব পৰা গ'লহেঁতেন। কিন্তু মই ভাবিছোঁ মিক্সিত পিচি থকা নাই, আৰু এনেধৰণে পানীৰ লগত যেতিয়া মোহাৰি ৰাতিয়ে ৰখা যায়, মেইন যোনখিনি হয় সেইখিনি অলৰেডিটো পোৱাই যাব। গতিকে আৰু মিক্সিত পিচি থকা দৰকাৰ নাই। তাৰ কাৰণে খালী পানীতে মই পাহিবোৰ মোহাৰি পেলাই ৰাতিয়ে থৈ দিলোঁহেঁতেন। আৰু যদিহে জেতুকাৰ লগত দিয়া যায় তেতিয়াহ'লে জেতুকাৰ লগত ডাইৰেক্ট পাহিবোৰ পিচি ল'লে হ'ল। তো এতিয়া মই সেইখিনি লগাই লওঁ। ইমান ধুনীয়া জেল ওলাইছে, পুৰা পিছল পিছল জেল। গোটেইখিনি লগালে মানে কি হয়, ধুবলৈ অলপ টাইম লাগে। সেইকাৰণে মই ভাবিছোঁ আজি অকল জেলখিনিয়ে লগাম। যেতিয়া মই জেতুকাৰ লগত লগাম কেতিয়াবা, তেতিয়া মই গোটেই পাহিবোৰে লগাম। চাওক কিমান একদম মানে পিছল। আৰু অকল যদি এনেধৰণে অকল জেলখিনি লগোৱা যায় তেতিয়াহ'লে পটককৈ শুকাই যাব। চুলিখিনি এনেধৰণে ভাগ কৰি কৰি লগাওঁ। এনেধৰণে মই গোটেইখিনি লগাই লওঁ। পুৰা গুৰটোলৈকে লগাই দিছোঁ, আৰু এইপিনে চুলি আগলৈকে লগাইছোঁ। যিমানখিনি আঁতিছে পুৰা লগাই দিছোঁ। এতিয়া এনেধৰণে 2-3 ঘণ্টামান ৰাখিম। যেতিয়া শুকাই যাব তেতিয়া খালী পানীৰে ধুই দিম। আজি চেম্পু নকৰোঁ, অহাকালি চেম্পু কৰিম।
যিকোনো বস্তু লগালে লগতে শ্বেম্পু কৰি দিব নালাগে, তেতিয়াহ'লে কামত নাহে। গতিকে পিছদিনাখন শ্বেম্পু কৰিব লাগে। তো অহাকালি শ্বেম্পু কৰিম, আজি খালী পানীয়ে ধুই দিম শুকালে। তো আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। এনেধৰণৰ জবা ফুলৰ পাহি আমাৰ চুলিৰ কাৰণে বহুত বেছি ভাল হয়। চুলিত লগালে চুলিখিনি চিল্কি হয়, বহুত ধুনীয়া হয়। যেনেকুৱা হ'লেও লগাব পাৰিব। জেতুকা যদি লগাই চুলিত বা হেনা যদি লগাই চুলিত, তাৰ লগতো পিচি পেলাই লগাই ল'ব পাৰে। ইমানখিনিতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে ফেচবুকত চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব। আৰু যিহেতু ফেচবুকত ভিডিঅ'টো চাই, ভিডিঅ'টো লাইক এটাও কৰি দিব। আৰু ফেচবুকৰ পৰাহে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Morigaon। নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই।